জোৰ আৰু মই অজন মূৰ্খটোৱে আজিলৈকে তিৰোতা এগৰাকীকে গোটাব নোৱাৰিলো জীউ বা প্ৰমিলা নামে এগৰাকীয়ে মুহিছিল আকৌ মোক তাইও আকৌ নিদিয়ে আমালৈ মন যি দেখিছো মই সেই খৰি কাটোতে কাটোতে গোটাই জীৱনটো যাব মোৰ হে প্ৰভু তুমি বৰ নিষ্ঠুৰ পক্ষপাতী খুব বনৰ কপিয়ে তাকো দিয়া লগৰী এজনী আৰু অথচ তুমি মোক ৰাখিছা বৰলা কৰি খঙতে ভগৱন্তকে বহু কথাই দিলো শুনাই কেনেবাকৈ যদি প্ৰভু হয় ক্ৰোধ প্ৰমিলাকো দিব হোৱানক গোটাই প্ৰভু ক্ষমিবা মোক যেনে তেনে প্ৰমিলাক দিয়া আমাক গোটাই তোমাৰ নামত মই মহাভোজৰ ভাৰ খৰি যোগাৰ কৰি দিব লগা আছে সেই যাওঁ যাওঁ সেই উদ্দেশ্যে মই কৰ্তব্য কৰোঁগৈ পালন চোৱাচোন দৈতা কেনে সুন্দৰ এই বনৰ পৰিৱেশ তাতে নিৰ্জন এই স্থানেই হ'ব অতি উত্তম হে আকাশ হে সমীৰ হে উপবনৰ বন পিৰি আমি ঋষিকিন্দমে এই স্থানতেই পত্নী সমে মেলো সংসাৰৰ পাতনি আহা পিয়ে সংসাৰৰ নিয়ম আমি কৰো পালন মনুষ্য বলা বলা যাও আমি অন্য স্থানে এতিয়া এই বলাগাতে জগ লাগে দেখিলা প্ৰভু তপস্য পাতে সংসাৰ আৰু মই নাই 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 এই প্ৰমিলা আমালৈ নাচাল নাই বাঘৰ আগত ছাগলৰ যিহে অগা দেৱা মোক চিনি পোৱা নাই এই চৰাইটোহে সৰু
এই হুলুং গছতে বাঁহ সাজিব কিন্তু ময়ো জানো এ নাই এই শূন্যত গদা ঘূৰা আৰু মই নকৰো পলম এই বনৰ মাজত পৰশুক চুই কৰিছো পন বীৰ আৰু যত মানে আছে সবকে গোটাই আনি পমিলা আজি তোমাক মই কৰিম পমিলা পমিলা তুমি পমিলা তুমি পমিলা হাসুরে হতবেলি বননি মাঝে কৰিছো বিচৰণ তথাপি পোৱা নাই হেতি মেঘৰ সন্ধান নাই মই নহওঁ বিফল যাওঁ বনৰ সৌ দিশে নিশ্চয় তাতে পাম মেঘৰ সন্ধান উপযুক্ত স্থানৰ অন্বেষণত পালোহি আমি এই অৰণ্যৰ মাজে নাই আৰু ইয়াত মনুষ্য আগমনৰ আশংকা আহা পিয়ে এই স্থানতে আমি পূৰ্ণানন্দে কৰো সহবাস আহা পিয়ে ঘটিছে ব্যাঘাত কি করো পাইছো পাই মনুষ্য রূপে করু যদি সহবাস দেখা পালে কোনোবাই সমলজ্জিত শুনা পিয়ে আছে মোৰ তপবল তপু উপরে লব পাৰো লোৱাবও পাৰো মই বিচিত্ৰ কৰিছো চিন্তন মৃগৰূপ ধৰি আমি দুয়োতে মগন আপুনি কি কৈছে তপস্বী হৈ জীৱশ্ৰেষ্ঠ মনুষ্য হৈ আমি মৃগৰ কৰিম মিলন নাই স্বামী ইন্দ্ৰিয় সংযম আপোনাৰ পথ আমি নোৱাৰিম স্বামী আমি নোৱাৰিম নহয় তুমি নকৰিবা স্বীকাৰ
সাংসাৰিক কৰ্ম বন্ধনে যিদৰে আমাৰ মন কৰিছে দিহ কাম ভাবেও কি ইমানেই তহিছে আমাৰ তনু নোৱাৰিম আৰু সহিব মই বাসনাৰ পীড়ন কিন্তু স্বামী আৰু নাভাবিবা পিয়ে স্বামীয়ে কৰিছে তোমাক কাতৰ আহ্বান পত্নী ধৰিব তুমি কৰা পালন পিয়ে সাজু হোৱা তপু বলে আমি দুয়ো ধৰো মৃগ ৰূপ দেখিছো দূৰত হও আমি ক এতিয়াই সিহঁতকে কৰো বিদ্ধ হাহিছে ভাই কিবা অঘটন ঘটা নাইতো আমার হাতে
ধৈৰ্য ধৰা কি নহে মেঘো সৰপিত হল হেকে তপস্বী হায় হায় এয়া কি কাৰ্য কৰিলো মই দেখিবৰ ক্ষমা কৰক আমাক আমার খাতে ঘটিল আজি এনে অকাৰ্য হস্তিনাৰ ৰাজন কিয় তুমি আমাক কৰিলা ৰাজন তোমাৰ পালত এৰিলে প্ৰাণ আজি মোৰ দইতা ৰেখিবৰ চিনা নাছিলো মই আপোনাক হবক বনহৰি পেৰিখৰি বাজিৰে মোৰ হৈছিল দেশী দেখিছিলো এই সৰ্বচক্ষুৰে দূৰৰ পৰা মাথো মিগৰু হোৱা নাছিল তোমাৰ কোনো আছিলো আমি মেঘৰ ৰূপ ধৰি শিকাৰ ধৰ্ম ক্ষত্ৰিয়ৰ নয়নে যেতিয়া দেখিছো মেঘ তাকে শিকাৰী কৰাটো কিবা দৰে হব অপৰাধ আমাৰ আৰু যদি কোনো মেঘৰ তাৰ সংগীৰ লগত কৰি তাকে সবাস তেতিয়া নাই দেখিবৰ সেয়া হব মহাপাপ তেন্তে কিয় আছিলা তুমি মহাপাপ মেঘৰ ৰূপ ধৰি পত্নীৰ সঙ্গে আমি কৰিছিলো মিলন ক্ষমা কৰক ৰেখিবৰ নাজানিছিলো আমি সেই কথা ৰেখিবৰ এই নৰাত্তম পাণ্ডুৱে আপোনাৰ চৰণত পৰি মাগিছো ক্ষমা ভিক্ষা অপৰাধ তোমাৰ অক্ষমনীয়
কিন্তু রেখে মরণ বেলা তোমাকে দেশ আমি নাই তোমারও মিলিব মরণ নিষ্পত্তি হবে রমণ কাল মহাপাপী মই যোগ্য এনে শাস্তি নাই আৰু কদাপি নধৰো তনুসৰি মই এইটো হাতেৰে জগতবাসী চোৱা চোৱা কলংকৰ কালি বাখালিলে এই দুমুখীয়া পাণ্ডু আজি আপোন নাম